অসুস্থ কবি নীলিম কুমাৰৰ আমি ধিক্কাৰ দিছোঁ। নীলিম কুমাৰে নিজৰ সস্তীয়া জনপ্ৰিয়তা অৰ্জন কৰিবৰ কাৰণে মাজে মাজে এনেধৰণৰ বিতৰ্কিত কবিতা লিখি জাতিটোকে হওক বা জনগোষ্ঠীয়ে হওক বা নাৰী সমাজতে অপমানিত কৰি অহা আমাৰ পৰিলক্ষিত হৈছে। অতি শেহতীয়াভাৱে এখন অসুস্থ চিটিবাস নামৰ কবিতাটোৰ জৰিয়তে বৃহত্তৰ অসমীয়া জাতি গঠন কৰোতা, অসমীয়া জাতিৰ পিতৃপুৰুষ চাউলুং চুকাফাক বাছখনৰ অসুস্থ বাছখনৰ ড্ৰাইভাৰ হিচাপে আৰু 600 বছৰীয়া আহোম ৰাজত্বৰ প্ৰবল প্ৰতাপী স্বৰ্গদেউ গদাপাণিক বাছখনৰ কণ্ডাক্টৰ হিচাপে চিত্ৰিত কৰি সমগ্ৰ অসমীয়া জাতিকে অপমানিত কৰিছে বুলি আমাৰ ধাৰণা হৈছে। চাউলুং চুকাফা যি হাতৰাজ মাৰি এক বৃহত্তৰ অসমীয়া জাতি গঠনৰ প্ৰক্ৰিয়া আৰম্ভ কৰিছিল, যি সমন্বয়ৰ এনাজৰীৰে, যি সম্প্ৰীতিৰ এনাজৰীৰে, উদাৰ মানৱতাবাদী দৃষ্টিভংগীৰে অসমীয়া জাতি গঠনৰ প্ৰক্ৰিয়া আৰম্ভ কৰিছিল, বিভিন্ন সৰু বৰ জাতি একত্ৰিত কৰি বৰ অসমৰ সাংস্কৃতিক শোভাযাত্ৰা আৰম্ভ কৰিছিল, সেইজন চাউলুং চুকাফাক এই অকবিজনে অসুস্থ বাছখনৰ ড্ৰাইভাৰ হিচাপে কি কাৰণেনো তেওঁ চিত্ৰিত কৰিছে এই কথা আমি বুজিব পৰা নাই। স্বৰ্গদেউ দুজনক অপমানিত কৰি মূলতঃ তেওঁ অকল আহোম জাতিকে নহয় অসমীয়া সমাজখনকে অপমানিত কৰিছে। গতিকে তাৰ ফালৰ পৰা দাবী হ'ল অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে তাৎক্ষণিকভাৱে নীলিম কুমাৰক গ্ৰেপ্তাৰ কৰি যথোপযুক্ত শাস্তি বিহিবৰ কাৰণে আমি টাই আহোম যুৱ পৰিষদৰ ফালৰ পৰা দাবী উত্থাপন কৰিলোঁ। নীলিম কুমাৰ ওৰফে হোমেন শৰ্মা নামৰ কবি এজনে আহোম জনগোষ্ঠী কৃত্য মন্তব্যৰে তেওঁ এটি কবিতা প্ৰকাশ কৰি উলিয়াইছিল প্ৰান্তিক নামৰ আলোচনীখনত। তেখেতে স্বৰ্গদেউ চাউলুং চুকাফা, স্বৰ্গদেউ গদাপাণিক ড্ৰাইভাৰ আৰু হেণ্ডিমেনৰ লগত তুলনা কৰি তুচ্ছ তাচল্য কৰিছে। সদৌ টাই আহোম ছাত্ৰ সন্থা ধেমাজি জিলা সমিতিয়ে কোনো কাৰণতে ইয়াক মানি ল'ব নোখোজোঁ। আৰু এনেকুৱা ধৰণৰ তীৰ্যক মন্তব্যৰে আহোম জাতিটোক মান সন্মানত আঘাত কৰি তেখেতে যি সস্তীয়া জনপ্ৰিয়তা অৰ্জন কৰিব বিচাৰিছিলে তেওঁক আমি সকীয়াই দিব বিচাৰিছোঁ যে টাই আহোমসকলৰ সহ্য বীৰ্য এতিয়াও অটুট আছে। প্ৰয়োজন সাপেক্ষে লাচিত মূলা গাভৰুৰ দৰে যুঁজ দি অসমখনক উদ্ধাৰ কৰিব পৰা শক্তি এতিয়াও আছে আমাৰ গাত। গতিকে আপোনালোকে হকে বিহকে যিকোনো কাৰণতে আহোম জনগোষ্ঠীটোক উপলঙা নকৰি আহোম জনগোষ্ঠীটোক হাঁহিয়াতা পাত্ৰ নকৰিবলৈ বা আহোম জনগোষ্ঠীটোক কোনো কাৰণতে বেলি মাৰ যোৱা বুলি নাহাঁহিবলৈ সদৌ টাই আহোম ছাত্ৰ সন্থা ধেমাজি জিলা সমিতিৰ তৰফৰ পৰা আপোনালোকক বা এই পাপত গজা এই কবিজনক আমি টাই আহোম ছাত্ৰ সন্থাই সকীয়নি প্ৰদান কৰিছোঁ। তেখেতে জাতিৰজনক স্বৰ্গদেউ চাউলুং চুকাফাক তেখেতে এজন ড্ৰাইভাৰ আৰু গদাপাণিৰ স্বৰ্গদেউক তেখেতে এজন হেণ্ডিমেন হিচাপে তেখেতে যে অভিহিত কৰিছে উক্ত কবিতাটোত, এই কথাত আমি পোনপ্ৰথমতে সদৌ টাই আহোম ছাত্ৰ সন্থাই তীব্ৰ গৰিহণা জনাইছোঁ। আৰু আমি এই বিতৰ্ক মানসিক বিকাৰগ্ৰস্ত এই মানসিক ৰোগী এই কবিজনক নীলিম কুমাৰ নামৰ কবিজনক আমি চূড়ান্তভাৱে আমি সকীয়াই দিব এটা কথা ক'ব বিচাৰিছোঁ যে জাতিৰজনক পিতৃপুৰুষ স্বৰ্গদেউ চাউলুং চুকাফাক লৈ পেলাই এনে কোনো ধৰণৰ ৰাজনীতি এনে কোনো ধৰণৰ কবিতা আমি কেতিয়াও সহ্য নকৰোঁ। এই কথা আহোম জনগোষ্ঠী সহ্য নকৰে, এই কথা টাই আহোম জনগোষ্ঠী সহ্য নকৰে, এই কথা অসমীয়া সমাজত কেতিয়াও গ্ৰহণযোগ্য হ'ব নোৱাৰে। নহ'লে আপোনালোকে এটা কথা লক্ষ্য কৰিব যে ইতিমধ্যে আমি টাই আহোম ছাত্ৰ সন্থাই এই কবিজনৰ বিৰুদ্ধে ৰাজ্যখনৰ বিভিন্ন প্ৰান্তত বিভিন্ন জিলাই জিলাই আঞ্চলিকে আঞ্চলিকে আমি এজাহাৰ দাখিল কৰিছোঁ। অসমৰ এজন বিশিষ্ট কবি বুলিয়ে ক'ব লাগিব নীলিম কুমাৰ নামৰ এজন কবিয়ে এখন অসুস্থ চিটিবাছ নামৰ কবিতাটিত আমাৰ অসমীয়া জাতিজনক চাউলুং চুকাফাদেৱক আৰু স্বৰ্গদেউ গদাধৰ সিংহ
কিন্তু চূড়ান্ত অপমান করেছে এজন ড্রাইভার আর এজন হ্যান্ডিম্যানের তুলনা করে। তেখেতে হয়তো কব পারে যে এই কবিতাটত গদাধর সিংহ চাউলুং চুকাফা করা নাই, কিন্তু সেই কবিতাটে স্পষ্টকে লিখিছে যে 800 বছরীয় এজন ড্রাইভার যাক চাউলুং চুকাফার তুলনা করেছে, 500 বছরীয় হ্যান্ডিম্যান যাক গদাধর সিংহর তুলনা করেছে। আর এই সন্দর্ভ আমি জাতিটুক অপমান করা আমি অনুধাবন করছো। এই মাহর জুলাই মাহর 2020 চনের প্রান্তিকত নীলিম কুমার উরফে হেমেন কুমার শর্মা তেখেতে এটা কবিতা দিছিলে, কবিতাটোর নাম আছিল এখন অসুস্থ চিটিবাস। এই অসুস্থ চিটিবাস যে কবিতা লিখিছিল, এই কবিতাটোত আমার জাতির জনক মহান চাউফা চাউলুং চুকাফাক এজন 800 বছরীয় ড্রাইভার লগতে আমার মহান চাউফা গদাপানীক 500 বছরীয় এজন হ্যান্ডিম্যান বলে অভিহিত করেছে। গতিকে আমি টাই আহোম যৌ পরিষদে এই যে বাক্য ব্যবহার করেছে মহান চাউফা সকলক লৈ যদি বাক্য ব্যবহার করার কারণে আমি ক্ষোভিত হয়েছো। আমার টাই আহোম যৌ পরিষদের লগতে গোটেই আহোম জনগোষ্ঠী ওপর ক্ষোভিত হয়েছে, আর সেই কারণে আমি সোনারী থানা চৰাইদেউ সদর ওপর এখন এজাহার দাখিল করেছো। আর চৰাইদেউ আরক্ষী প্রশাসনক অতি সোনকালে ওপর বিহিত ব্যবস্থা লৈ কঠোর ব্যবস্থা গ্রহণ করবলে আমি দাবি জানাইছো। ধন্যবাদ।